মিত্রতা মিত্রতা কংগ্রেস আর AIUDFৰ ইন্ডিয়াত সুমাব নেকি AIUDF বহুতরে জল্পনা কল্পনাক নস্যাত করি অবশেষত রাহুল গান্ধীয়ে ঘোষণা করিলে AIUDF ইন্ডিয়াত সুমাবনে নাই দেওবাৰে এখন কনক্লেভত রাহুল গান্ধীয়ে স্পষ্ট করিলে AIUDFৰ সৈতে কোনো ধৰণৰ মিত্ৰতা নহয় কিন্তু এই কথা প্ৰসংগত আজি মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি মন্ত্ৰীগৰাকীয়ে কৈছে AIUDF হৈছে কংগ্ৰেছৰ ঔৰহত জন্ম হোৱা এটা দল যে কংগ্ৰেছ আৰু AIUDFৰ মিত্ৰতা হ'বনে নহয় সেয়া নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত সকলোৱে গম পাব AIUDF দলটোৱে কংগ্ৰেছৰ ঔৰহত জন্ম হোৱা দল গতিকে নিজৰ মানে ঔৰহত জন্ম হোৱা দলটোক এতিয়া চাগে অলপ ৰাইজৰ পৰিৱেশটো ভাল দেখা নাই কাৰণে এষাৰ কথা কৈছে কেতিয়া কলাত তুলিলে গমেই নাপাব কেতিয়া কলাত তুলিলে গমেই নাপাব গতিকে আপোনালোকে ধৈৰ্য ধৰি চাই থাকক নিৰ্বাচনৰ সময়ত কলাতে লয়নে বোকচাতে লয়নে মাটিতে থয় চাই কিজানি পৰিস্থিতি এনেকুৱা হওক যে নিৰ্বাচনৰ সময়ত কুচতেই ল'ব নে বুকুচাতেই ল'ব এনেকুৱা ধৰণৰ পৰিস্থিতিৰো সৃষ্টি হ'ব পাৰে নিৰ্বাচনৰ প্ৰাক মুহূৰ্ত প্ৰসংগ মিত্ৰতা মিত্ৰতা কংগ্ৰেছ আৰু AIUDFৰ ইণ্ডিয়াত সোমাব নেকি AIUDF বহুতরে জল্পনা কল্পনাক নস্যাত করি অবশেষত রাহুল গান্ধীয়ে ঘোষণা করিলে AIUDF ইন্ডিয়াত সুমাবনে নাই দেওবাৰে এখন কনক্লেভত রাহুল গান্ধীয়ে স্পষ্ট করিলে AIUDFৰ সৈতে কোনো ধৰণৰ মিত্ৰতা নহয় কিন্তু এই কথা প্ৰসংগত আজি মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি মন্ত্ৰীগৰাকীয়ে কৈছে AIUDF হৈছে কংগ্ৰেছৰ ঔৰহত জন্ম হোৱা এটা দল যে কংগ্ৰেছ আৰু AIUDFৰ মিত্ৰতা হ'বনে নহয় সেয়া নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত সকলোৱে গম পাব AIUDF দলটোৱে কংগ্ৰেছৰ ঔৰহত জন্ম হোৱা দল গতিকে নিজৰ মানে ঔৰহত জন্ম হোৱা দলটোক এতিয়া চাগে অলপ ৰাইজৰ পৰিৱেশটো ভাল দেখা নাই কাৰণে এষাৰ কথা কৈছে কেতিয়া কলাত তুলিলে গমেই নাপাব কেতিয়া কলাত তুলিলে গমেই নাপাব গতিকে আপোনালোকে ধৈৰ্য ধৰি চাই থাকক নিৰ্বাচনৰ সময়ত কলাতে লয়নে বোকচাতে লয়নে মাটিতে থয় চাই কিজানি পৰিস্থিতি এনেকুৱা হওক যে নিৰ্বাচনৰ সময়ত কুচতেই ল'ব নে বুকুচাতেই ল'ব এনেকুৱা ধৰণৰ পৰিস্থিতিৰো সৃষ্টি হ'ব পাৰে নিৰ্বাচনৰ প্ৰাক মুহূৰ্ত